হ্যালো এভরিওয়ান, কি খবর তোমালোকৰ? আশা কৰো তোমালোক সকলো ভালে আছা আৰু তোমালোকৰ নীটৰ প্ৰিপাৰেশ্যন খুব ধুনীয়াকৈ চলি আছে সবৰে, হয়নে নহয়? তোমালোকৰতো একো পৰীক্ষা নাই এতিয়া, হয়নে নহয়? গতিকে নীটৰ প্ৰিপাৰেশ্যন খুব ধুনীয়াকৈ তোমালোক কৰি থাকা। 7 তাৰিখে নীটৰ এক্সামৰ তোমালোকৰ ডেট দিয়াই গৈছে মই, হয়নে? চ' আজিৰ আমাৰ এই লেকচাৰটোত আমি কি আলোচনা কৰিম তোমালোকৰ বাফাৰ চলিউশ্যনৰ বিষয়ে কি কৰিম আলোচনা কৰিম। চ' মোৰ নাম ধনজিৎ ডেকা, তোমালোক সকলোকে স্বাগতম জনাইছোঁ তোমালোকৰ মৰমৰ ইউটিউব চেনেল ৰিয়েকশ্যন কনচেপ্টলৈকে। ছাত্ৰ ছাত্ৰীসকল, বাফাৰ চলিউশ্যনত আমি তিনিটা পইণ্ট আলোচনা কৰিম। বাফাৰ চলিউশ্যন মানে কি, বাফাৰ একশ্যনৰ বিষয়ে আলোচনা কৰিম আৰু বাফাৰ কেপাচিটিৰ বিষয়ে আমি এই তিনিটা টপিক আমি কি কৰি আলোচনা কৰিম, হয়নে? সো ফাৰ্ষ্ট আমি চাওঁ বাফাৰ চলিউশ্যন মানে কি। সো বাফাৰ চলিউশ্যন মানে এনেকুৱা ধৰণৰ চলিউশ্যন কিছুমান। সো ফাৰ্ষ্ট আমি কি চাম, বাফাৰ চলিউশ্যন। সো বাফাৰ চলিউশ্যন মানে কি, যদি কোনো এটা চলিউশ্যন এটা থাকে, তোমাৰ এচিড বা বেছৰ কিবা এটা চলিউশ্যন এটা যদি থাকে, এই সলিউশনত যদি আমি কি কৰো, স্মল এমাউণ্ট অফ এচিড দিওঁ বা স্মল এমাউণ্ট অফ বেছ কি কৰো এড কৰো, তেনেহ'লে তাৰ যদি কি হয়, পিএইচৰ কোনো ধৰণৰ কি হয়, চেঞ্জ নহয়। মানে তোমাক যদি এটা সলিউশন এটা দিয়া আছে, হয়নে, এনেকুৱা ধৰণৰ সলিউশন এটা তোমাক দিয়া আছে, ইয়াত যদি তুমি কি কৰা, এচিড বা বেছ বা ৱাটাৰ তুমি কি কৰা, এড কৰা, তেনেহ'লে ইয়াৰ যদি কোনো ধৰণৰ কি নহয়, পিএইচৰ কি নহয়, চেঞ্জ নহয়, তেনেহলে এই সলিউশনটো কি বুলি কোৱা হ'ব, বাফাৰ সলিউশন বুলি কোৱা হ'ব। বুজি পাইছা? মানে কোনো এক ধৰণৰ সলিউশন যাত আমি এচিড বেছ বা তাক ৱাটাৰ যদি দিওঁ, ডাইলিউশ্যন যদি কৰোঁ, তেনেহলে তাত যদি কোনো ধৰণৰ কি নহয়, তোমাৰ পিএইচৰ কোনো ধৰণৰ চেঞ্জ নহয়, তেনেহলে তেনেকুৱা ধৰণৰ সলিউশনক কি বুলি কোৱা হ'ব, বাফাৰ সলিউশন বুলি। খুব এটা ভাল এক্সাম্পল এটা আছে, মানুহৰ যিটো হিউমেন ব্লাড হয়, ফৰ এক্সাম্পল হিউমেন ব্লাড, এই হিউমেন ব্লাডটো এটা খুব ধুনীয়া বাফাৰ চলিউশ্যন, হয়নে? মানুহৰ টেষ্টটো কি হ'ব, তেহেঁতৰ যিটো তোমাৰ পিএইচৰ, সেই পিএইচটো কি হৈ থাকিব নোৱাৰে, তোমাৰ বাৰে বাৰে চেঞ্জ হৈ থাকিব নোৱাৰে, গতিকে হিউমেন ব্লাডটো কি এটা বাফাৰ চলিউশ্যন, হয়নে? চ' ডেফিনেশ্যনত লিখা, ইট ইজ এ কাইণ্ড অফ এ চলিউশ্যন, ইট ইজ এ স্পেচিয়েল টাইপ অফ এ চলিউশ্যন, স্পেচিয়েল টাইপ অফ এ চলিউশ্যন which resist কি কৰিব, বাধা দিব, which resist the change of its pH on addition of small amount of acid, base or water, মানে acid, base বা water যদি আমি কি কৰো, solutionটো কি কৰো, তাত আমি কি কৰো, add কৰো, তেনেহলে solutionটো pHৰ কোনো ধৰণৰ কি নহয়, change নহয়, হয়নে? So এনেকুৱা ধৰণৰ solutionক কি বুলি কোৱা হয়, তোমাৰ buffer solution বুলি কোৱা। There are two types of buffer solution is present. দুই ধৰণৰ বাফাৰ চলিউচন প্ৰেজেণ্ট হয়। এটা কি বুলি কোৱা হয়, তোমাৰ এচিডিক বাফাৰ বুলি কোৱা হয়, আৰু এটা চলিউচনক তোমাৰ কি বুলি কোৱা হ'ব, বেচিক বাফাৰ। এতিয়া এচিডিক বাফাৰ আৰু বেচিক বাফাৰ মানে নো কি, কিছুমান মিক্সচাৰ্ছ, এচিড আৰু বেছৰ কিছুমান মিক্সচাৰ্ছ, তাকে কি বুলি কওঁ আমি, এচিডিক বাফাৰ বা বেচিক বাফাৰ। কেনেকুৱা ধৰণৰ মিক্সচাৰ্ছ তুমি এচিড বাফাৰ বুলি ক'ব পাৰা, চোৱা, তুমি যদি এটা উইক এচিড লৈছা, হয়নে, উইক এচিড এটা লৈছা, চাপ'জ উইক এচিড কি, তুমি কি লৈছা, এচিডিক এচিড, এইটো এটা কি, তুমি উইক এচিড, চবেই জানা, এইটো উইক এচিড এটা লৈছা, মানে এই এচিডটোৰে তুমি এটা কি কৰা, এটা ষ্ট্ৰং বেছৰ লগত যদি কি কৰা, এটা চল্ট এটা লোৱা, ষ্ট্ৰং বেছ, চাপ'জ চডিয়াম হাইড্ৰক্সাইডৰ লগত এটা ই কি কৰিছে, বেছ এটা, চল্ট এটা ফৰ্মেশ্যন কৰিছে, এইটো এটা কি তোমাৰ, উইক এচিড, এইটো এটা কি, চল্ট এটা, হয়নে, ইয়াৰে চল্ট এটা ষ্ট্ৰং বেছৰ লগত এটা চল্ট, গতিকে এনেকুৱা ধৰণৰ যদি মিক্সাৰ থাকে, তাতো যদি তোমাৰ এই দুটা মিক্সাৰ কি হয়, তোমাৰ ইকুইমোলাৰ হয়, ইহঁত কি হয়,
ইকুইমোলার মিক্সচার, ইকুইমোলার মিক্সচার। এনেকুৱা ধৰণৰ মিক্সচাৰক আমি কি বুলি কম, এসিডিক বাফাৰ বুলি কম, হয়নে? সো এসিডিক বাফাৰ মানে কি, এটা যে ইকুইমোলার মিক্সচার অফ ইকুইমোলার মিক্সচার অফ এ উইক এসিড, উইক এসিড এন্ড ইটস সল্ট উইথ এ স্ট্রং বেস, তেনেকুৱা ধৰণৰ মিক্সচাৰক আমি কি বুলি কম, এসিডিক বাফাৰ বুলি কম। ঠিক এইদৰে বেসিক বাফাৰ কি হ'ব, ইট ইজ এ ইকুইমোলার, ইকুইমোলার মিক্সচাৰ অফ, যিটো বেসিক হ'ব মিক্সচাৰ অফ এ উইক বেস, উইক বেস এণ্ড ইটস সল্ট, ইয়াৰ এটা সল্ট এটা আমি কনসিডার কৰিলো, উইথ এ, উইথ এ স্ট্রং এসিড, এটা স্ট্রং এসিডৰ লগত ইয়াৰ যিটো সল্ট হ'ব তাকে, ফর এক্সাম্পল তুমি এটা উইক বেস ধৰাছো এমোনিয়াম হাইড্রোক্সাইড, সো এমোনিয়াম হাইড্রোক্সাইড সাপোজ HCl এটা স্ট্রং এসিড, হয়নে? সো এমোনিয়াম ক্লোরাইড এটা কি কৰিছে সল্ট, যদি ইকুইমোলার মিক্সচার এটা লও সেটি কি কৰিব, তোমাৰ এটা বাফাৰ সলিউশন এটা ফৰ্মেশন কৰিব, হয়নে? এনেধৰণে কি কৰা হয়, তোমাৰ এচিডিক বাফাৰ আৰু বেসিক বাফাৰ তোমাৰ তৈয়াৰ কৰা হয়। এটা বাফাৰ সলিউশনৰ যিটো ইয়াৰ কেপাচিটি, মানে বাফাৰ একচন বা বাফাৰ মেকানিজম বুলি লৈ কি বুজায়, বাফাৰৰ এটা নিজৰ কি আছে, ধৰ্ম এটা আছে, মানে কি তাত এচিড দিলে সি কি কৰিব বা বেছ দিলে সি নিজৰ পিএইচটো কি কৰিব, ৰেজিষ্ট কৰি ৰাখিব পাৰে, হয়নে? কনষ্টেণ্ট কৰি ৰাখিব পাৰে, ৰিটেইন কৰি ৰাখিব পাৰে। গতিকে যিটো ধৰ্মৰ কাৰণে বা যিটো প্ৰচেছৰ দ্বাৰা ই সেই বস্তুটো কৰি ৰাখিব, তাৰ পিএইচটো সি কনষ্টেণ্ট কৰি ৰাখিব, সেই প্ৰচেছটোকে কি বুলি কোৱা হয়, বাফাৰ একচন বুলি কোৱা হয়। সো লিখি দিলো আছে তোমালোকে বাফাৰ, ইয়াৰ পিছত আমি কি লিখিম, বাফাৰ একচন, বাফাৰ একচন, দ্য প্ৰচেছ বাই হুইচ, দ্য প্ৰচেছ by which a buffer solution resist its pH change on addition of small amount of acid or base is called buffer action, তোমাকে লিখিব পাৰিব, মই টাইম দিম বাৰু, ইজ কল বাফার একশন, হয়নে? সো বাফার একশনের যেটো মেকানিজম বা যেটো মেকানিজমৰ দ্বারা কি কৰিব, বাফার সলিউশন এটা পিএইচ টু রিটেইন কৰি ৰাখিব, কনস্ট্যান্ট কৰি ৰাখিব, সেই প্ৰচেছটো কি বুলি কোৱা হয়, বাফার একশন বুলি কোৱা হয়। তে এই প্ৰচেছটো আমি চাম, মানে কেনে কি কি ৰিয়েকচন হয়, কি কি ৰিয়েকচনৰ কাৰণে তাৰ পিএইচ টো কেতিয়াও কি নহয়, চেঞ্জ নহয়, সেইবিলাক বিষয়ে, সেইবিলাকৰ বিষয়ে আমি চাম। তাৰ আগতে তোমালোকে এই বেসিক যিখিনি কণ্ডিশ্যন আছে, বেসিক টাইপ বা ডেফিনেশন আছে, এইখিনি লিখে লওয়া। এতিয়া আমি বাফার একশনের বিষয়ে আলোচনা করব, মানে কি মেকানিজমের দ্বারা বাফার সলিউশন একটা পিএইচ টু তোমার সদায় সেম হয়ে থাকে, চেঞ্জ তোমাকে থাকে। ফার্স্ট আমি কি কনসিডার করি, এটা এসিডিক বাফার এটা কনসিডার করি, ফার্স্ট আমি কি করবো, এটা এসিডিক বাফার এটা উদাহরণটো দিছে এসিডিক বাফারত, হয় না? সেটা উদাহরণকে লো, কি থাকিব আমার ইকুইমোলার অ্যামাউন্ট অফ এ উইক এসিড, দ্যাট ইজ এসিটিক এসিড এন্ড ইট সল্ট উইথ এ স্ট্রং বেস, এইটো লওয়া। ইয়ার একটা সলিউশন থাকিব ইকুইমোলার সলিউশন, তো সলিউশন তোমার কি হব, চাচ্ছেন বাৰু,
এইটো তোমাৰ কি হ'ব আয়নাইজ হৈ যাব এইটো এটা কি তোমাৰ উইক এসিড গতিকে ই কি হ'ব আয়নাইজ আয়নাইজ হৈ পেলাই কি ফৰ্মেশ্যন কৰিব তোমাৰ পাৰ্টলি কি হ'ব আয়নাইজ হ'ব এচিটেট আয়ন ফৰ্মেশ্যন কৰিব আৰু প্ৰটন ফৰ্মেশ্যন মানে সলুচন এটা ঠিক এইদৰে ইয়াৰ লগত যিটো সল্ট আমি লৈছিলোঁ সেই সল্টটো কিন্তু কমপ্লিটলি কি হৈ যাব ডিসোসিয়েট হৈ পেলাই তোমাৰ লাৰ্জ এমাউণ্ট অফ কি ফৰ্মেশ্যন কৰিব এচিটেট আয়ন প্লাছ সোডিয়াম আয়ন ফৰ্মেশ্যন হয়নে তো সলুচনটো তোমাৰ কি থাকে এইটো সলুচন সলুচনটোত কি কি থাকিব তোমাৰ তিনিটা এই দুটাৰ আয়ন থাকিব এইটো কমন এইটো এটা আৰু এইটো এটা সোডিয়াম আয়ন সো ইয়াতে তোমাৰ এই আনডিসোসিয়েটেড উইক এসিডটো কি হ'ব তোমাৰ বেছি পৰিমাণে থাকিব সো ধৰা হ'ল ইয়াতে তুমি কি কৰা এসিড এড কৰিছা যদি আমি কি কৰো কেস এ সাপোজ কি কৰো আমি কেস ওয়ান এসিড এডিশন অফ এসিড এড কৰা মানে কি প্ৰটন ইউজ কৰা হয়নে যদি আমি ইয়াত এসিড এড কৰো তেনে এই এসিডটো কি হ'ব ইয়াতে কি থাকে লার্জ নাম্বার অফ কি থাকে কি থাকে এসিটেট আয়ন থাকিব নালে এই কমন আয়ন থাকিব ইয়াৰ লগত কি কৰিব রিয়েকশন সো ইয়াৰ লগত রিয়েকশন কৰি পেলাই এটা কি হ'ব এক্সেস পৰিমাণত থাকিব হয়নে এটোৰ লগত রিয়েকশন কৰি পেলাই তোমাৰ কি ফৰ্মেশ্যন কৰিব এটা এইটো আনডিসোসিয়েটেড আমি কি লাস্ট এতিয়াৰ প্ৰিন্সিপল আলোচনা কৰিছো না মানে কি এইটোৰ মাজতে কি আছে এটা ইকুইলিব্ৰিয়াম এটা আছে নে সো ইকুইলিব্ৰিয়ামত আমি যদি কি ইয়াৰ কনসেন্ট্রেশনটো বঢ়াই দিছো তেনেহলে কি হ'ব এই ফালৰ তোমাৰ ডিৰেকচনটো বাঢ়ি যাব এই ফালৰ ৰিয়েকচনটো কি হ'ব ৰেটটো কি হ'ব ফাস্টাৰ হ'ব মানে কি ৰিয়েকচনটো এই ফালে ফিজিবল হ'ব মানে কি তোমাৰ আনডিসোসিয়েটেড এই উইক এসিডটো কনসেন্ট্রেশনটো বাঢ়ি যাব বাঢ়ি যোৱাৰ লগে লগে চোৱাচোন তোমাৰ যিটো প্ৰটন আমি বাহিৰৰ পৰা এচিড দিছিলোঁ এইটো কি হৈ গৈছে নিউট্ৰেলাইজ হৈ গৈছে মানে তাত কোনো ধৰণৰ এচিডিটি বা বেচিচিটি কি হোৱা নাই কোনো ধৰণৰ চেঞ্জ হোৱা নাই মানে কোনো ধৰণৰ পিএইচ চেঞ্জ হোৱা নাই ঠিক এইদৰে কেচ টু তুমি কনচিডাৰ কৰা ইয়াতে যদি তুমি কি কৰা এডিশ্যন অফ বেচ দিয়া এডিশ্যন অফ বেচ ইয়াতে আমি কি কৰোঁ বেচ এড কৰোঁ যদি আমি ইয়াত বেচ এড কৰোঁ মানে কি হাইড্ৰক্সিল আয়ন এড কৰা হ'ব এই হাইড্ৰক্সিল আয়নে কি কৰিব ইয়াতে কি আছে তোমাৰ প্ৰটন আছে হয়নে নহয় প্ৰটন থাকিব গতিকে প্ৰটন থকাৰ লগে লগে কি হ'ব এই ওএইচ আয়নে কি কৰিব প্ৰটনৰ লগত ৰিয়েকচন কৰিব কৰি পেলাই কি কৰিব তোমাৰ ৱাটাৰটো কি কৰিব ফৰ্মেশ্যন লগে লগে এইটো কি হৈ গৈছে নিউট্ৰেলাইজ হৈ গৈছে যিমান পৰিমাণৰ কি কৰিব তোমাৰ এই প্ৰটনটো কি কৰিব নিউট্ৰেলাইজ কৰিব সিমান পৰিমাণৰ এইখিনি কি হ'ব আকৌ এইটো কি হৈ যাব লগে লগে আয়নাইজ হৈ যাব আয়নাইজ হৈ সেইখিনি প্ৰটন কি কৰিব ফিলাপ কৰিব ফিলাপ কৰি পেলাই গোটেই চলুচনটো কি কৰিব তোমাৰ পিএইচ টো ৰিটেইন কৰি ৰাখিব এট দ্য চেম টাইম এইটো লিখি দিয়া এট দ্য চেম টাইম সেম এমাউণ্ট অফ হাইড্ৰজেন উইল বি প্ৰডিউচড ফ্ৰম আনডিসোসিয়েটেড এচিড মানে কি এচিটিক এচিড হয় সো এনেধৰণে তোমাৰ এচিটিক বাফৰত কি হৈ থাকে তোমাৰ অলপমান যদি আমি এচিড দিওঁ বা বেজ দিওঁ তাৰ পিএইচটো কেতিয়া কি নহয় চেঞ্জ নহয় গতিকে এই মেকানিজমটোকে কি বুলি কোৱা হয় তোমাৰ বাফাৰ একচন বুলি কোৱা হয় ইয়াতে চোৱাচোন কমন আয়ন ইফেক্ট হৈছে এই আয়নটোৰ কাৰণে কি হৈছে কেতিয়াবা আমি এচিড দিওঁতে কি হৈছে তাৰ এচিড দিওঁতে কি হৈছে তাৰ পিএইচটো চেঞ্জ নোহোৱা হৈ থাকিছে হয়নে তো ইয়াক আমি কমন আয়ন এফেক্ট বুলি কওঁ ছেকেণ্ডতে আমি কি কনচিডাৰ কৰোঁ এতিয়া এটা বেচিক বাফাৰ এটা কনচিডাৰ কৰোঁ কি কনচিডাৰ কৰোঁ বেচিক বাফাৰ এটা কনচিডাৰ কৰিছো সো বেসিক বাফাৰ আমি কি কনচিডাৰ কৰিম এমোনিয়াম হাইড্ৰক্সাইড এটো এটা কি তোমাৰ বেস উইক বেস আৰু ইয়াৰ এটা তুমি কি লোৱা সল্ট এটা লোৱা সো সলুচন এটা এটো কেনে ধৰণে আয়নাইজ হ'ব এটো এমোনিয়াম হাইড্ৰক্সাইড আছে এই এমোনিয়াম হাইড্ৰক্সাইডটো এইফালে কি হ'ব তোমাৰ আৰু এইফালে কি হ'ব বেছি পৰিমাণে
So ammonium ion aru ki formation koribo tomar OH formation. OH solution. Thik ei dore ammonium chloride to strong eta electrolyte e completely dissociate hobo. So ammonium ion logote chloride ion formation koribo. So solution of ei eta ion thakibo. Etia jodi tumi ki kora case 1 guli thora addition of ki kora proton ai proton yate ki korisu add korisu mane ki acid add korisu acid jodi kisu small amount of acid jodi ami add koru tenale ki hobo tomar e OH logo ki koribo react koribo OH negative holo react koribo ki hoi jabo neutralize hoi jabo at the same time jiman porimane OH khabo sei porimane OH apo ammonium hydroxide undissociated obosthat thake na hoy tar pora ki hoi jabo apo ammonium ion ki hoi jabo replace hoi jabo বুঝবে স্যার সরি OH ion কি যাব রিপ্লেস হয়ে যাব হই গো কেস 2 এটা যদি আমি কি করব বেস কি করে দেব অ্যাড করব যদি আমি এডিশন অফ OH ion মানে কি আমি বেস এড করব যদি আমি বেস এড করব তাহলে এই বেস টু কি করিব OH নেগেটিভে কি করিব তোমার যদি কমন আয়ন থাকে এটু বাইরে পর সাপ্লাই করিছো হই না দাদা এটা এক্সটারনাল বুঝবি to external it will external external supply so it will external supply hobo ekhini tomalke saba tumi khini external supply korcho eta ami ki korcho which bahiro pra ki korcho supply so it will external supply jodi external supply e diu tene hole tomar ammonium or common ion jetu thake etu tomar excess poriman thakibo common ion tu হয় না যেহেতু এটু কমপ্লিটলি ডিসোসিয়েট হয়ে যায় এই দুটা বস্তু এক্সেস পরিমাণ থাকবে ইয়ার লগত রিঅ্যাকশন করে পেলে কি ফর্মেশন হবে তোমার অ্যামোনিয়াম হাইড্রোক্সাইড ফর্মেশন আর এটা তোমার আনডিসোসিয়েটেড অবস্থা থাকে আনডিসোসিয়েশন অবস্থা থাকার কারণে সলিউশনের পিএইচ এর কোনো ধরনের তোমার চেঞ্জ না তো সলিউশনের পিএইচ এর কোনো ধরনের চেঞ্জ হয় না পিএইচ এর কোনো ধরনের চেঞ্জ হয় না ওইদিকে তোমার পিএইচ টু হয় সেম হলে সো ইন বোথ দি কেস দেখা ইন বোথ দি কেস এডিশন অফ প্রোটন এন্ড OH আয়ন ইজ নিউট্রালাইজড হলে দুইটা কেসে তো কি হইছে নিউট্রালাইজ হয়ে গেছে therefore del pH is equal to 0 so tatpuru dono pH er tomar ki hoy change so a mechanism to ke tomar ki bolibo hoy buffer mechanism ba buffer action bolibo bujibala so reaction beta tomar mone rakhibo lagibo ar common ion er je effect ase ki bolibo hoy common ion effect bolibo hoy thik ase সো এতিয়া তোমালকে এখানে লিখি লওয়া ইয়ার পিছত আমি কি করিম কোনো এটা বাফার সলিউশনের পিএইচ টু কেনে ধরে উলিয়াব পারি ইয়াত কি একটা পিএইচ থাকিব হয় না আমি কি কল পিএইচ টু চেঞ্জ হে নহয় তো তার কাৰণে আর নিৰস্থ পিএইচ থাকিব তো এনেকুৱা ধৰণৰ মিক্সচাৰ বিলাকৰ পিএইচ কেনে ধৰে উলিয়াব পাৰি আমি কি পিএইচ উলিয়াটো সা সো তোমালকে এতিয়া এখিনি লিখি লওয়া সো এতিয়া আমি কি চাম পিএইচৰ যেটো মিক্সচাৰ থাকে হে মিক্সচাৰটো পিএ সৰি বাফাৰ সলিউচনৰ যেটো মিক্সচাৰ থাকে হে মিক্সচাৰটো তোমাৰ কি কৰিব পিএইচ কেনে ধৰণে উলিয়াব পাৰি টাকা মিছা সো লেট আস কনসিডার এসিডিক বাফাৰ সো লেট আস কনসিডার এসিডিক বাফাৰ এন্ড এসিডিক বাফাৰ ওয়্যার এইচএক্স ইজ এন উইক এসিড and its conjugate base is x negative it was hane so jitu tumar weak acid thakibo e weak acid tu kene dhorone ionize hoy swasun baro weak acid tu kene dhorone ionize hobo e kene dhorone ionize hobo h positive aru x negative hane
weak acid gotik iar pura ami ki likhibo paru dissociation constant likhibo paru so dissociation constant of the acid ki hobo tomar eneke likhibo paru ne ami eneke likhibo paru hoye na hoy so eneke jodi ami likhu tene hole so asul maru etia swa ya ami ke eta okoman arrange korisam so etu tumi ki kora cross multiply kora क्रॉस मल्टीप्लाई करले की होबो प्रोटॉन एक्स नेगेटिव हाय सो यार पर आमी की लिखिबो पारो सासु प्रोटॉन और कंसंट्रेशन आमी केने के लिखिम के ए एच एक्स डिवाइडेड बाय एक्स नेगेटिव एने के लिखिबो पारो हाने ना सो दुई फाले आमी की लम इया माइनस लॉग ऑफ लॉग माइनस लॉग ऑफ प्रोटॉन कंसंट्रेशन और ए फलो तुम की गोड़ा माइनस लॉग ऑफ के ए एच एक्स डिवाइडेड बाय एक्स नेगेटिव अब एन के सो या जो हम सिंपल मैथमेटिकल एनालिसिस करो तने लकी हो सो आसु सिंपल मैथमेटिक्स आते माइनस लॉग ऑफ एच में की स्टूडेंट्स ऑन में की असले टू पी एच सो एटु जदि आमी भागी दिउ तनेला की हबो माइनस लॉग ऑफ के ए माइनस लॉग ऑफ एच एक्स कंसंट्रेशन इटु एसिड और कंसंट्रेशन आरो माइनस लॉग ऑफ की हबो तुमार प्लस लॉग ऑफ एक्स नीड कंजुगेट बेस ऑफ सो यार पुरा माइनस लॉग ऑफ के माने की पी के एटु जदि आमी लिखु एनेके लिखिबो पारो ने लॉग ऑफ एक्स divided by h x fine so ph mane ami eneke likhibo parone p k a log of concentration of the conjugate base divided by concentration of the s etia swa iya jeta ami conjugate base paisu হয়নে ইয়া যেটো কনজুগেট বেস পাইছো হে কনজুগেট বেস টু কি তোমার কমন আই মানে এ এক্স টু কি তোমার এটা কমন আই সো কমন আই সলিউশন টু কমন অলাব আগতে তোমালোকে সাবা যেটো মই মেকানিজম পড়ে দিছো তাতে সাবা যেটো কমন আই ইনফরমেশন হইছে হে কমন আই টু কোর পৰা আইছে জেনারেলি তোমার এসিডৰ পৰা আহিছে আৰু এটা কি না সল্টৰ পৰা আহিছে এসিডৰ পৰা তোমার খুব কম পৰিমাণে আহিছে কিন্তু সল্টৰ পৰা ম্যাক্সিমাম এমাউণ্ট আহিছে হয়নে গতে এটো এটো থাকে আমি কি লিখিব পাৰো কনজুগেট বেস হিয়ার concentration of the conjugate base it is the concentration of what common ion hai na common ion so common ion no concentration ko price generally salt or price so salt or concentration of homa likhibo paru gotike n it ki hobo valence factor so concentration of the salt ami likhibo salt to ion is applied hai na gotike ami ki likhibo pare ph of the solution ki likhibo pare pKa plus log of n into salt plus s hane okay a formula to tumaloke mona pa ph liabo pare a to formula bujhi pacha na so eti ami ki kahane uyalo eta basic acidic buffer apane uyalo যদি আমি বেসিক বাফার সিমিলারলি বেসিক বাফার অপারেটর যদি আমি উইয়াও সিমিলারলি ফর এ বেসিক বাফার এটা কানে যদি আমি পি ইয়া পি ও কি বলাছে পি এইচ বেসিক বাফার কেনে কি বলাবো পি ও এইচ সো পি কে বি লগ অফ এন ইনটু সল্ট বা কনজুগেট বেসর যেটো লগতে ইয়াতে কনসেন্ট্রেশন অফ হয় এনেকে লিখিব পাৰো পি ও এইচ লৈছে গতিকে আমি পি এইচ কিমান হ'ব 14 মাইনাস পি ও এইচ হ'ব গতিকে এই দুটা ফৰ্মুলা তোমালোকে মনত ৰাখিব এটো এক নম্বৰ প্লিজ মিলা এটো ইয়াতে চোৱাচোন পি এইচ আমি যেতিয়া উলিয়াইছো পি এইচ উলিয়াওঁ দে বাকী গোটেইবিলাক কি আছে কনষ্টেণ্ট এই দুটাও কনষ্টেণ্ট হয়নে ভেৰিয়েবল কি আছে চল্টৰ কনচেনট্ৰেশ্যন আৰু এচিডৰ কনচেনট্ৰেশ্যন এতিয়া এই দুটা তোমালোকৰ ফৰ্মুলাটো মনত ৰাখিবা
এই দুটা ফর্মুলা মনে রাখিবা এই দুটা ফর্মুলা মনে রাখলে তোমালোকক মই দেখাই দিব পাৰিম যে ডাইলুশন করিলেও বাফার সলিউশন এটার পিএইচ কি চেঞ্জ নহয় বুঝি পাইছা নহয় সো ডাইলুশন করিলেও কেতিয়াও চেঞ্জ নহয় এই রেশিওটো কেতিয়াও চেঞ্জ নহয় হেতু কারণে ডাইলুশন করিলেও পিএইচ এর ভ্যালুটো কি থাকে সেম হৈ থাকে সো প্রথমতে তোমালোকে এখানে লিখি লওয়াছোন তারপর মই ডাইলুশন কেসটো আলোচনা করে দিম সো এতিয়া আমি কি করিম এটা বাফার সলিউশন এটা লম তাক আমি কি করিম ডাইলুশন করি তাত কি করিম কি করিম কিছু পরিমাণে ওয়াটার এড করি সো ধরা হল ইয়াতে তুমি কি করিছা এটা বাফার এটা লইছা তার ভলিউম কি মান আছে ভি ওয়ান আছে ভলিউম সাপোজ ইয়াতে এন এম ওল এসিডিক বাফার এটা আছে এন এস এটু কি আছে সল্ট নাম্বার অফ এসিডর এটু এটু কি হয় সরি এটু সল্টর নাম্বার অফ মোল So, याते तुम्हार थोड़ा हो तुम्हें वाटर एड कोड़ी सही आते वाटर एड कोड़ी पहला है यार सॉल्यूशन की माना लगे लोग बोला तुम्हें भी टू लगे लोग बोला तुम्हें वाटर है एड कोड़ी सा हाँ ना वाटर है एड कोड़ी सही आते किंतु तुम्हार याते नंबर ऑफ मोल्स की बात है कि बात तुम्हार एन ए था कि बारो एन एस था कि बारो हेडो तू कहते हो चेंज तुम्हार জাস্ট কি হব তোমার ভলিউমটো ভি ওয়ানৰ পৰা ভি টু লৈকে চেঞ্জ সো ইয়াতে এসিডৰ যিটো কনসেন্ট্রেশন আছিলে এসিডৰ কনসেন্ট্রেশন ইয়াতে কিমান হব তোমাৰ এন এ ডিভাইডেড বাই ভি ওয়ান আৰু সল্টৰ যিটো কনসেন্ট্রেশন আছিলে সেইটো কি হব তোমাৰ এন এস ডিভাইডেড বাই ভি হয় সো এসিড আৰু সল্ট আৰু এসিডৰ যিটো কনসেন্ট্রেশন তার রেশিও কি মান থাকিব বিফোর ডাইলুশন হয়নে তো বিফোর ডাইলুশন ডাইলুশন করা লাগতে কি মান থাকিব এন এ ডিভাইডেড বাই ভি ওয়ান ডিভাইডেড বাই এন এস সরি তো কি হব লাগে তোমার এন এস হব লাগে এটা কি হব এন এ ডিভাইডেড বাই মানে কি মান এন এস ডিভাইডেড বাই হয় ডাইলুশন করার পিছত ইহতর রেশিও কি মান হব চাচন বাৰু সল্ট কনসেন্ট্রেশন ডিভাইডেড বাই এসিড কনসেন্ট্রেশন সল্টৰ কনসেন্ট্রেশন কি মান হব এটু এন এস ডিভাইডেড বাই এটা ভুল কি মান আছে ভি টু এন এ ডিভাইডেড বাই ভি টু সো ভি টু কাটা কাটি যাব তোমার থাকিব কি মান এন এস ডিভাইডেড বাই এটু কি আফটার ডাইলুশন সসন বাৰু তুমি এই দুটাৰ পৰা কি লিখিব এটো যদি তুমি এক নম্বৰ এটো যদি তুমি দুই নম্বৰ বুলি লিখা সো ওয়ান আৰু টু পৰা তুমি কি লিখিব পাৰা যে সল্ট কনসেন্ট্রেশন রেশিও অফ দি সল্ট কনসেন্ট্রেশন এন্ড এসিড কনসেন্ট্রেশন ফর এসিডিক বাফার আফটার বিফোর ডাইলুশন before dilution hane is equal to salt concentration ratio of salt concentration and acid concentration after dilution is equal to ns divided by n hoga kothe ei duta concentration ki hoba before dilution and after dilution hoda same hoba গতিকে পিএইচ টো আমি কেনেকৈ বুজাম পিএইচ টো আমাৰ ইয়াতে মই দেখুৱাইছিলোঁ নহয় পিএইচ ৰ এই ফৰ্মুলা এটা ইয়াতে চোৱা বাকী চবটো এইবিলাকটো কনষ্টেণ্ট হৈ থাকিব হয়নে নহয় এইবিলাক কেতিয়াও চেঞ্জ নহয় চেঞ্জ কি হ'ব তোমাৰ এই দুটাও কি হৈ থাকিব আফটাৰ ডাইলুশ্যন আৰু বিফৰ ডাইলুশ্যনৰ পিছত এই ভেলু কেইটাও কি হৈ থাকিব তোমাৰ চেম হৈ থাকিব তো পিএইচ ৰ কোনো ধৰণৰ তোমাৰ চেঞ্জ দিয়াৰ ফৰ ডেল পিএইচ ইজ জিৰ' অন ডাইলুশ্যন বুজি পালা সো এইখিনি বস্তু তোমালোকে লিখিব গতিকে ছাত্র ছাত্রীসকল আমার বাফার সলিউশনের ম্যাক্সিমাম থিওরিখিনি তোমালোকৰ এতিয়ালৈকে আলোচনা কৰা হৈ গৈছে এতিয়া আৰু কোন টপিক এটা আছে সেইটো কি আছে বাফার ক্যাপাসিটি
সলিউশন এটা বাফার সলিউশন বাফার ক্যাপাসিটি মানে না এনেকুৱা নহয় যে বাফার সলিউশনের পিএইচ তুমি চেঞ্জ করিব নোৱাৰা কি এটা লিমিটৰ লৈকে বাফারটো কি কৰিব লাগে তার পিএইচ টু রেজিস্ট কৰিব পাৰে তুমি যদি এসে দিয়ে দেখা দিয়ে দেখা দিয়ে দেখা তেনে লৈকে যাও তার পিএইচ টু চেঞ্জ হৈ যাব বা বেজ যদি দিয়ে দেখা তার পিএইচ টু কি হৈ যাব চেঞ্জ হৈ যাব হলে সো কিমান পৰিমাণৰ এসিড দিব লাগিব বা কিমান পৰিমাণৰ বেজ দিলে তার পিএইচ টু চেঞ্জ হয় সো সলিউশন এটা যদি লোৱা 1 লিটার বাফার সলিউশন এটা লৈছা তার পিএইচ যদি ডেল পিএইচ যদি 1 ইউনিট করিব লাগে তেনে যিমান পরিমাণৰ নাম্বার অফ মোলস অফ এসিড বা বেজ এটু এটুকে আমাৰ কি বুলি কোৱা হয় বাফার ক্যাপাসিটি বুলি কোৱা এটুকে কি বুলি কোৱা হয় বাফার ক্যাপাসিটি মানে 1 লিটার বাফার সলিউশন এটা তুমি 1 ইউনিট যদি পিএইচ চেঞ্জ করিব লাগে তেনে কিমান মোল এসিড দিব লাগিব বা কিমান মোল বেজ দিব লাগিব হেটুকে তোমাৰ কি বুলি কোৱা হয় বাফার ক্যাপাসিটি বুলি কোৱা হয় সিম্পল কথা So definition to likhi da, it is the amount of acid or base in moles to be added juk koriba lagibo in 1 liter of a buffer solution to change the pH by 1 unit মানে so এটা phi দ্বারা বুঝা হয় so phi is equal to n divided by del pH মানে So it is the numbers of moles per liter at total pH change. So example এটা বুঝালে তুমি ভালোরে বুঝি পাবা ধরা হল তুমি কি করা 2 লিটার এটা কি আছে 2 লিটার অফ এ এসিডিক বাফার হ্যাঁ তার তুমি কি করেছা কিমান এড করেছা ধরা হল তুমি 0.2 মোল কি করেছা এসিড এড করেছা ডেল পিএইচ কিমান হল টোটাল সো এসিড এড করলে দে তোমার ডেল পিএইচ সাপোজ তোমার কিমান হয়ে গেল 4 এর পড়া 3.8 এর লগে তোমার কি হইছে পিএইচ চেঞ্জ এনেকয়া ক্ষেত্রে তুমি বাফার ক্যাপাসিটি কিমান হবে হয়নে সো সলিউশন তো পড়া কেনে ধরনে হবো সো আসুন বারো বাফার ক্যাপাসিটি মানে কি n ডিভাইডেড বাই ডেল পিএইচ ইট ইজ দ্য নাম্বার অফ মোলস টু বি এডেড টু 1 লিটার অফ সলিউশন তো 2 লিটার অফ সলিউশন অফ কিমান তোমার কিমান ইউজ করেছে 2 লিটার সলিউশন অফ তোমার কিমান 0.2 মোল সো 1 লিটার অফ কিমান হবো 0.1 মোল সো n ইজ ইকুয়াল টু কিমান হবো 0.1 হয়নে সো পিএইচ কিমান হবো यार बड़ा यार लगें सो डेल पी एच की मान होगा तुम्हारा 4 माइनस 3.8 की मान होगा 0.1 और कोई कह ये तो की मान 0.1 डिवाइडेड बाय 0.2 सो 0.5 सो बफर कैपेसिटी तुम्हारी की मान होगा 0.5 सो बफर कैपेसिटी तो जिमाने बाही गई था के है ना ये तो जिमाने बाही गई था कि बहुत বাফার ক্যাপাসিটিটো সলিউশন এটার যেটো রেজিস্টিভিটি হয় তার পিএইচ রেজিস্ট করা যেটো রেজিস্টিভিটি টু রিটেইন দা পিএইচ অফ সলিউশন হেতু হি মানে কি হৈ থাকিব বাঢ়ি গৈ থাকিব বুঝি পাইছানে এই থিটার ভ্যালুটো যিমানে বাড়ি গৈ থাকিব সি সিমানে কি কৰিব তার পিএইচ টু চেঞ্জ নোহোৱাকৈ ৰাখিব চেষ্টা কৰিব সলিউশনটো পিএইচ টু চেঞ্জ নোহোৱাকৈ ৰাখিব চেষ্টা কৰিব বুজি পালা তো এইখিনি বস্তু একদম সিম্পল বস্তু লিখি লওঁ বাৰু
এটা তোমালোকৰ বাফাৰ সলুচনৰ পৰা দুটা প্ৰবলেম দেখিছো এই প্ৰবলেমটা খুব ভালকে চাবা এইটা প্ৰবলেম যদি কৰিব পৰা তেতিয়া বাকি সিম্পল প্ৰবলেম কা তোমালোকে কৰিব পাৰিবা ঠিক আছে সো প্ৰথম প্ৰবলেম এটো ইলাস্ট্ৰেশ্যনৰ কি দিয়া আছে সাসু 20 ml অফ 0.1 মোলার HCl এটো এটা কি উইক এসিড যার কে এর ভ্যালু দিয়া আছে ইজ মিক্সড উইথ 40 ml অফ 0.2 মোলার অফ KSn এটো এটা সল্ট এটা দিয়া আছে তারই সল্ট সো সলুশনটো তোমার pH হিয়া বলিছে সো এসিডিক বাফার এটা হয়নে না এতে কে এর ভ্যালু দিয়া আছে মানে কি এসিডিক বাফার সো এসিডিক বাফারৰ ক্ষেত্ৰত তোমার pH এর ভ্যালুটো কি আছিলে pKa log of n into concentration of salt divided by concentration of acid মানে সো সো এতে 20 ml আছিলে এতে 40 ml সো কনসেন্ট্রেশনটো কি হৈ যাব তোমার চেঞ্জ হৈ যাব আফটার মিক্স কৰাৰ পিছত কনসেন্ট্রেশনটো কি হৈ যাব চেঞ্জ হৈ যাব যদিও চেঞ্জ হৈ যায় ডাইলিউশন কৰাৰ পিছত চেঞ্জ হৈ গলেও কিন্তু pH টো কি নহয় তোমার চেঞ্জ নহয় গতিকে সোয়া দুই ধৰণে কৰিব পাৰি মই এটা তোমাক কৰি দিছো বাৰু আফটার ডাইলিউশন বুলি তো এটো আফটার মিক্সিং এটো আফটার মিক্সিং এটো আফটার মিক্সিং বুলি তো সো মিক্সিং কৰিলে কনসেন্ট্রেশন বিলাক কেনেকুৱা হ'ব আছে ফর HCN ইয়াৰ কাৰণে N1 V1 N2 V2 সো N2 ইজ ইকুৱাল টু এই দুটা পূৰণ কৰা কিমান হ'ব 0. সো কিমান হ'ব 2 ডিভাইডেড বাই V2 কিমান হ'ব 40 প্লাস 20 60 এইখিনি হ'ব আৰে ঠিক হে দৰে KCN ৰ কাৰণে কনসেন্ট্রেশনটো কিমান হ'ব সোৱাছন বাৰু N1 V1 N2 V2 কিমান হ'ব সোৱাছন 0.2 ইনটু 40 ডিভাইডেড বাই N2 ইনটু 60 মানে N2 তোমাৰ কিমান হ'ব 8 ডিভাইডেড বাই 60 হ'ব মানে এইটো প্ৰায় হেতৰ দ্যাট মিক্সিং কৰাৰ পিছত কনসেন্ট্রেশন গতিকে তোমাৰ pH টো কিমান হ'ব সোৱাছন pKa কিমান হ'ব 10 টু দি পাৱাৰ মাইনাস 5 গতিকে pKa ৰ ভ্যালু 5 আহি যাব log of n ৰ ভ্যালু কিমান আছে ইয়াতে 1 আছে হয়নে নহয় সো হেতু নাহি বাৰু সো এটো কিমান হ'ব সোৱাছন সল্ট সল্ট অফ 8 ডিভাইডেড বাই 60 ইয়ার 2 ডিভাইডেড বাই 60 সো এটো আৰু এটো কি হ'ব তোমাৰ কাটা কাটি যাব কাটা কাটি গলে log of কিমান হ'ব তোমাৰ 4 log of 4 ৰ ভ্যালু 5.06 সো 5.61 মানে এনে ধৰণে কৰিব পৰা সো তোমাৰ কিমান ওলালে 5.6 আৰু pH তুমি এনে ধৰণে কৰিব পৰা আৰু এটা ধৰণ আছে pH ইকুৱেল টু pKa log of n of salt divided by n of acid সো এটো 5 হ'ব log of n to 1 থাকিব হয়নে নহয় সো মিলিমোল অফ সল্ট মিলিমোল অফ এসিড এসিডৰ এমাউণ্ট উলিয়াব লাগে হয়নে নহয় সো তোমালোকে এটো এই দুটা কি কৰা এতিয়া পূৰণ কৰি দিয়া সল্টৰ কিমান আছে 40 ইনটু 0.2 ডিভাইডেড বাই 20 ইনটু 0.1 মানে এইটা যদি আমি পূরণ করো তো এটা 2 2 সো 5.6 এই হবে মানে এনেকে দুই ধরনে তোমালোকে এই প্রবলেমটো সলিউশন করো কি করা আছে সো মিক্সিং করা লগে তার ভলিউমটো বেশি না হয়ে যাব মানে 20 ml আছে এতে কি মান আছে 40 ml মিক্স করা লগে তার ভলিউমটো বেলেগ হয়ে যাব তার কনসেন্ট্রেশনটো চেঞ্জ হয়ে যাব সো আমি দুই ধরনে করিব পড়ো লগতে এতে কি করেছে সো তোমার কম্পোজিশনটো দিয়া আছে তোমার pH 2 দিয়া পড়ছে মানে আৰু এটা প্ৰবলেম দেখিছো ইয়াতে তোমাৰ কি দি আছে pH ৰ ভ্যালুটো দি আছে আৰু কম্পোজিচনৰ এটা ডাটা দি আছে আৰু বাকী কম্পোজিচন দিলা তো তোমাৰ উলিয়া পৰিছে সো ইয়াতে তুমি কি কৰিবা আছো আছো বাৰু এইটো প্ৰবলেমত কি দি আছে এ বাফার সলিউশন ইজ মেড অফ এস এইচ এ এটো এটা কি এসিড এন্ড এন এ এ এটো এটা কি বেস এটো হচ্ছে সল্ট এটো তোমাৰ এসিড ইয়াতে টোটাল কনসেন্ট্রেশন 0.8 মোল পাৰ লিটাৰ pH of the solution কিমান দিয়া আছে তোমাৰ 4.75
So K air velocity as a concentration of H and concentration of N available. So let concentration of H A is equal to kiman hoba tumar x mole per liter. Gotike N air kiman hoba 0.8 minus ekhini hoba mole per liter. Hoba na? Gotike sasun maro. काम चेंज कर दिया पी के पी एच कि हम पी के ए लग अफ एन इंटु सल्ट एन इंटु एसिड सो एन नाथके लिखा So, pH of value tumak diya ase kiman 4.75. So, K air value diya ase. So, minus log of K A. K A hole 8.8. Log of kiman aise? So, asun bro, kiman aise log of? N into N 1 hobo. 0.8 divided by x. अब ना, so 4.75 simple calculation है जा, 5 minus log of 1.8. So log of 1.8 की माना हो तो मार, ये तो 0.25. So log of 0.8 minus x divided by So 4.75. So log of 0.8 minus x divided by x. So एटू एटू काटा काटी जावा. तुम्हारे इफ़ाले की बात देखो log of 0.8 minus x is equal to 0. माने कि तुम्हें 0.8 minus x is equal to x बोले लिखो पड़ा क्योंकि x equal to तुम्हारे क्या बनेगा 0.4 so तुम्हारे h air concentration की मान होगा तुम्हारे 0.4 मोल पर ठीक है इधर है n a air यार concentration की मान होगा 0.4 मोल पर लीटर अरे उल्टा इक्विमोलर अमाउंट होता से उधर एन एथ होने तुम्हारे को क्या करना पड़ा प्रॉब्लम दा सॉल्व करना पड़ा हाँ तो तुम्हारे को कितने बार कंपोजिशन दिया था कि बार कंपोजिशन और पीएच बा तुम्हारे को कितने बार पीएच टू दिया था कि बार अरे केयर वेलो टू दिया था कि बार तार पड़ा तुम्हारे को नोटुन कंपोजिशन को उल्लिया बोला कि बुझे बेसा एने को दुई धरलो तुम्हारे को प्रॉब्लम दिया था कि बार सो ये दुटा लिखी लुआ तुम्हारे को दुनिया के ठीक है छात्र छात्री अकल तुम बफर सल्यूशन और मैं थियोरी दूटा कि तुम लोग प्रब्लेम आलोचना कर सो आशा करूँ तुम लोग गोटेखी बस्तु खूब धुनिया के बुझी पा सक्षम जो क्या डाउट थके इतना तुम लोग कमेन्ट सेक्शन गई पे डाउट लिखा हमने गति के भिडिओ जो भल पाला लाइक कर दिया शेयर कर दिया चेनेल तो सबसक्राइब कर लगा हम गति के पा तुम लोग नेक्स्ट भिडिओ लै पे तक आम सोलिबिलिटी प्रडक्टर विषय आलोचना कर तुम लोग तो प्रिपेरेशन चलिए सबरे नीटर प्रिपेरेशन 7/8 मे है सो सी इन द नेक्स्ट क्लास टिल देन थैंक यू।